হেল্ল' গাইজ, কি খবৰ তোমালোকৰ? মই ধ্যান আশা কৰোঁ ভালেই। আজি লৈ আহিছোঁ তোমালোকৰ বাবে আৰু এটা নতুন ভিডিঅ' অসমীয়া ব্যাকৰণৰ। ইয়াত মই তোমালোকক জতুৱা ঠাঁচৰ বিষয়ে আলোচনা কৰিম তোমালোকৰ লগত। ইয়াত জতুৱা ঠাঁচৰ অৰ্থ সহকাৰে ইয়াৰ বাক্য ৰচনা কৰাৰ বিষয়ে আলোচনা কৰিম। এইটো জতুৱা ঠাঁচৰ ভিডিঅ'ৰ পাৰ্ট 2। ইয়াৰ পাৰ্ট 1টো যদি চোৱা নাই চাই ল'বা তোমালোকে, ডেছক্ৰিপশ্যনত লিংকটো আছে। এই জতুৱা ঠাঁচৰ মই যিটো ছিৰিজ চলাই আছোঁ তাৰ আৰু দুটামান ভিডিঅ' আহিব, পাৰ্ট 3 পাৰ্ট 4, সেইকেইটাও চাই ল'বা তোমালোকে। এই যদি গোটেই পাৰ্টখিনি চাই লোৱা তোমালোকৰ জতুৱা ঠাঁচৰ 99% কাম ক্লিয়াৰ হৈ যাব। তোমালোকে খালী এক্সামত গৈ লিখিব লাগে আৰু 6 মাৰ্কছ বা 8 মাৰ্কছটো নিজৰ হাতৰ মুঠিত কৰিব লাগে। তো ঠিক আছে, আজিৰ কাৰণে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ব'লা। ইয়াৰে জতুৱা ঠাঁচৰ প্ৰথম 7টা মই পাৰ্ট 1ত আলোচনা কৰিছোঁ। ইয়াত 8 নম্বৰৰ পৰা আলোচনা কৰিম। তেজক পানী কৰ। এই জতুৱা ঠাঁচটোৰ অৰ্থ হ'ল কঠোৰ পৰিশ্ৰম কৰা। ৰাহুলক বিদেশলৈ পঢ়িবলৈ পঠোৱাৰ বাবে দেউতাকে তেজক পানী কৰি পৰিশ্ৰম কৰিছে। 9 নম্বৰটো হ'ল পানী কৰ, মানে অৰ্থ বুজিবলৈ সহজ কৰা। অতি কঠিন বিষয় একোটাও ছাত্ৰ ছাত্ৰীক শিক্ষকে পানী কৰি বুজাই দিবলৈ যত্ন কৰে। 10 নম্বৰটো হ'ল হাত লৰ, চোৰ স্বভাৱ। ইয়াৰ অৰ্থ: হাত লৰ স্বভাৱৰ মানুহক কোনেও ভাল নাপায়। গা গধুৰ। গা গধুৰ মানে হ'ল এলেহুৱা। গা গধুৰ মানুহে জীৱনত কেতিয়াও উন্নতি সাধিব নোৱাৰে। 12 নম্বৰটো হ'ল ঢৌটোকে ৰৌটো কৰা, মানে সৰু কথাক ডাঙৰ কৰা। যদু আৰু মণিৰৰ এটি সৰু ভুলৰ কথা ঢৌটোকৈ ৰৌটো কৰি হৰিয়ে সকলোকে জনাই দিলে। 13 নম্বৰটো হ'ল চকু চৰহা, মানে আনৰ ভাল দেখিব নোৱাৰা। ৰাম এজন চকু চৰহা ল'ৰা। 19ত বা বলা। ইয়াৰ অৰ্থ হ'ল আনন্দত আত্মহৰা হোৱা। সৰু চাকৰি এটাকে পাই বিমলে 19ত বা বলাই ফুৰিছে। এতিয়া আহোঁ 15 নম্বৰ জতুৱা ঠাঁচটোলৈ, যিটো হ'ল জয়দেউ কাকুতি। ইয়াৰ অৰ্থ হ'ল কাতৰ প্ৰাৰ্থনা। ৰজনীয়ে জয়দেউ কাকুতিক কৰিও মহাজনৰ কঠোৰ সিদ্ধান্ত সলনি কৰিব নোৱাৰিলে। 16 নম্বৰটো হ'ল ঢোলৰ লগত টেমেকা। ইয়াৰ অৰ্থ ডাঙৰ মানুহৰ পিছত ঘূৰা সৰু মানুহ। ৰামৰ লগতে ৰমেশে গোটেই জীৱন ঢোলৰ লগত টেমেকা হৈয়ে কটালে। 17 নম্বৰটো হ'ল ঢৌতে খৰ মাৰি। ইয়াৰ অৰ্থ হ'ল সময় নষ্ট নকৰি। ছাত্ৰ ছাত্ৰীসকলে ঢৌতে খৰ মাৰি থাকিব নালাগে। তো গাইজ, ইয়াত মই 10টা জতুৱা ঠাঁচৰ আলোচনা কৰিলোঁ। ইয়াৰ পিছৰ আৰু এটা যোনটো পাৰ্ট আহিব, পাৰ্ট 3, সেইটোত আৰু 10টা মই জতুৱা ঠাঁচৰ আলোচনা কৰিম, তো সেইটো চাবলৈ নাপাহৰিবা। ইয়াত যিবোৰ জতুৱা ঠাঁচ মই দি আছোঁ সেইবোৰ গোটেই প্ৰিভিয়াছ ইয়াৰত অহা, মানে আগৰ বছৰবোৰত আহি যোৱা। তো এইবোৰ বহুত ইম্পৰ্টেণ্ট, তোমালোকে চাই যাবা। আজিলৈ বাই বাই। যোৱা পঢ়া যোৱা।